নিজৰ সুখবোৰ বেলেগৰ ওপৰত নিৰ্ভৰ কৰা বাদ দিয়া, নহ'লে সম্পূৰ্ণ জীৱন বেলেগৰ ওপৰত নিৰ্ভৰশীল হ'ব লাগিব। কিজানি এই চকুৰ পানীৰ লগত জীৱনৰ সকলো দুখ বিয়পি গ'ল হয়। যদি বিয়পি গ'ল হয় আপোনজনৰ পৰা পোৱা সকলো দুখ আৰু কষ্ট। যিটো বস্তু তোমাৰ পৰা কাঢ়ি নিব পাৰে সেই বস্তুটো কেতিয়াও তোমাৰ হ'ব নোৱাৰে। প্ৰথমে শৰীৰৰ ৰূপ, তাৰ পিছত জেপ, তাৰ পিছতহে হৃদয়ৰ নম্বৰ আহে। 21 শতিকাৰ প্ৰেম অলপ বেলেগ ধৰণৰ। ধন, সম্পত্তি, ৰূপ, লাৱণ্যৰ ওপৰতহে ই নিৰ্ভৰশীল। বহুত ভাগ্যৱান হয় সেইসকল ব্যক্তি যিয়ে সময় থাকোঁতে আপোনজনৰ পৰা সময় পায়। মোৰ বেলেগক লৈ কোনো একো অসুবিধা নাই আৰু মই কাকো দোষাৰোপ নকৰোঁ। মাথো সেইসকল মানুহ মোৰ জীৱনৰ পৰা একেবাৰেই মচি গ'ল। কোনো মানুহক যদি সন্মান আৰু মূল্য দিব আছে তেন্তে জীয়াই থাকোঁতেই দিয়া, কিয়নো মৃত্যুৰ পিছত বেলেগ মানুহেও আহি কান্দেহি। ভগৱান শ্ৰীকৃষ্ণই গীতাত কৈছে, হে অৰ্জুন, মানুহৰ উন্নতি নিৰ্ভৰ কৰে মানুহৰ কৰ্মৰ ওপৰত। মানুহ সৎ বিচাৰ, সৎ মন, সৎ বুদ্ধি আৰু বেলেগৰ অপকাৰ নোহোৱাকৈ যদি কাম কৰে তেন্তে সেই ব্যক্তিজনৰ উন্নতি নিশ্চিত। মানুহৰ জন্ম সদায় অকলেই হয়, মৃত্যু সদায় অকলশৰীয়াকৈ হয়। নগ্ন হৈ জন্ম লয় আৰু নগ্ন হৈ গুচি যায়, তেন্তে কিহক লৈ মানুহৰ অহংকাৰ হয়? সময় থাকোঁতেই সলনি হোৱা, আৰু যদি সময়ে সলনি কৰে তেতিয়া কোনো সুযোগ নাপাবা। এটা কথা মনত ৰাখিবা, ভাল বন্ধু অন্য ভাল বন্ধু থাকে, সেইকাৰণে নিজক গোপনীয় কৰি ৰাখক। সদায় বিপদৰ পৰা হাত সাৰি থাকিব।